যি সময়ত মূল্যবৃদ্ধিয়ে কুঙা কৰিছে ৰাজ্যবাসীক ঠিক সেই সময়তে প্ৰকৃত যিসকল কৃষক আছে কৃষকসকলে উচিত মূল্যৰ পৰা ব্যৰ্থ হৈছে তেওঁলোকে উচিত মূল্য পাবলৈ খেতিৰ যি হ'ল তেওঁলোকে শস্য শাক পাচলি কৰিছে মই বৰ্তমান উপস্থিত আছোঁ নগাঁৱত অভয়পৰীয়া নামৰ ঠাইটোক আৰু অভয়পৰীয়াত নৰেণ চুতীয়া বাসগৃহ খেতিডৰাত মই উপস্থিত আছোঁ আৰু সামগ্ৰিকভাৱে দেখুৱাইছোঁ দৃশ্যাংশই এনেদৰে তেওঁ প্ৰায় এবিঘা মাটি এনেদৰে জিকা খেতি কৰিছে কিন্তু তেওঁ আজি কেনেদৰে তেওঁ কিমান টকাত বিক্ৰী কৰিছে আৰু কিমান তেওঁ খৰচ হ'ল এই সম্পৰ্কে আমি জানি পৰিবলৈ যাম আপুনি দাদা অকণ আগলৈ আহক আপোনাৰ কিমান জিকা খেতি কৰিছে এবিঘা মান হ'ব কিমান টকাকৈ বিক্ৰী কৰি আছে এতিয়া আপোনাৰ ধৰক ত্ৰিছ পঁয়ত্ৰিছ টকা ত্ৰিছ পঁয়ত্ৰিছ টকা যায় কিন্তু আমি বজাৰত দেখি পাইছোঁ জিকা এক কেজি জিকা যাম এশ টকা কিন্তু আপুনি উচিত মূল্য পোৱা নাই নাই পোৱাটো উচিত নাই পোৱাটো কোনে নিয়ে আপোনাৰ সেইটো আপোনাৰ বেপাৰী নিয়ে আমাৰ ঘৰৰ পৰা আহি কেতিয়াবা বজাৰত দিওঁগৈ মধ্যভোগী দালালে মানে আপোনালোকৰ গোটেই দুগুণ আপোনাতকৈ আপুনি পঁয়ত্ৰিছ টকাত বিকিছে তেওঁ এশ টকাত বিকে অঁ তেওঁলোকে এশ টকাত বিকে আমাৰ পঁয়ত্ৰিছ টকা দিয়ে যথেষ্ট আপোনালোকৰ মানে কিমান টকা লাগত হৈছিলে গোটেই এইটো মোৰ কম বিছ হাজাৰ পঁচিছ হাজাৰমান টকা খৰচ হৈছে হয় এতিয়ালৈকে আপুনি কিমান টকা পালে এতিয়ালৈকে পইচাটো তেনেকৈ পোৱাই নাই এই আপোনাৰ ধৰক চাৰি পাঁচজন টকা উঠিছে মোৰ আৰু আপোনাৰ ৰেটটো কমি আছে এই ধৰক হয় এইয়ে প্ৰকৃত ছবি কাৰণ যিসকল প্ৰকৃত কৃষক আছে তেওঁলোকে নিজৰ ঘাম পানী মাটিত পেলাই পিনে তেওঁলোকে কষ্ট কৰে কিন্তু উচিত মূল্যৰ পৰা তেওঁলোকে উচিত মূল্য নাপায় আৰু আচলতে মধ্যভোগী যি দাল আছে তেওঁ দালালে এই সৰ্বস্ত্ৰ এই গ্ৰাস কৰে উচিত মূল্য আৰু এজন কৃষক আছে মই কৃষকৰ ওচৰত যাম দাদা আপোনালোকে যথেষ্ট কষ্ট কৰে কষ্টৰ বিনিময়ত উচিত মূল্য নাপায় কি ক'ব এইটো চাবলৈ গ'লে আমাৰতো নিজৰ যান বাহন নাই আমি বাহিৰত নিবলৈ উপায় নাই ঘৰতে বেপাৰী আহে আৰু কম মূল্য পালেও দিবলগীয়া হয় আৰু উপায়টো নাই বজাৰত দেখিছোঁ এক কেজি যিকা দাম এশ টকা হয়গৈ কিন্তু আপোনালোকে পঁয়ত্ৰিছ টকা বা ত্ৰিছ টকাত বিক্ৰী কৰিলে তেওঁলোকে দুগুণত বিক্ৰী কৰে আটাইতকৈ চৰকাৰ কিবা ক'ব নেকি চৰকাৰে এইটো সুবিধাটো আমাক দিলে ভাল পাওঁ এই মানে চৰকাৰৰ মানুহ আহি যদি গাড়ী চাড়ী পঠিয়াই তেতিয়া আমি সুবিধাটো পাওঁ আৰু নহ'লে আমি এতিয়া যেনেকৈ বিচাৰে বেপাৰী তেনেকৈ দিবলগীয়া হয় এদিন পাৰ হৈ গ'লেতো জিকাটো বেয়া হৈ যায় বা যিকোনো চব্জি বেছি বুঢ়া হৈ গ'লেও নলয় কেঁচা শাক পাচলি মানে থ'বলৈ জেগা নাইটো বেয়া হৈ যায় সেইকাৰণে কম ৰেটতে দিবলগীয়া হয় বেছি বুঢ়া হৈ গ'লে মানে নলয়তো সেইকাৰণে আৰু যিটো ৰেট পাওঁ সেইটোৱে দি দিবলগীয়া হয় আৰু হয় বিলাহীও দেখিছিলোঁ আমি ইয়াতে তিনি টকা চাৰি টকা দৰত আপোনালোকে বিক্ৰী আমি নিজেই বিক্ৰী এতিয়া তিনি টকা চাৰি টকা আজি বিলাহীটো নিচিঙিলে কাইলৈতো এইটো গেলিয়েই যায় এতিয়া নিবলৈতো আমাৰ সুবিধাটো নাই আৰু গাড়ীয়ে মটৰ নিবলৈ হ'লেও আমাৰ তেনেকৈ বেপাৰীবোৰহে নিব আমাৰ নিজৰ সুবিধাটো লাগিবতো সেইটো কাৰণে আমি আৰু উচিত মূল্য নাপাওঁ আৰু এতিয়া আমাৰ এনেই মূলটোহে বাচেগৈ আৰু লাভালাভ বুলিবলৈ নহয়গৈ আৰু আপোনাৰ মানে বছৰ দিনটো এনেই ব্যৰ্থতে যায় আপোনালোকে খেতিডৰা কৰে আৰু আপোনালোকে যিমান বিঘা মাটিত তেওঁ পঁচিছ হাজাৰ টকা ক্ষতি কিন্তু পাঁচ হাজাৰ টকা এতিয়ালৈকে পাইছে পাঁচ হাজাৰ পাইছে আৰু কিমান পাব আৰু পাঁচ হাজাৰ টকা পালে বা পোন্ধৰ হাজাৰ বিছ হাজাৰ ট'টেল হ'লে আৰু বিশ হাজাৰ টকা হ'ল হয় এইয়াই প্ৰকৃত ছবি কাৰণ যিসকল চহা কৃষক আছে চহা কৃষকসকলে নিজৰ মূৰৰ ঘাম মাটিত পেলাই পিনি তেওঁলোকক যথেষ্ট কষ্ট কৰে কষ্টৰ বিনিময়ত তেওঁলোকে উচিত মূল্যৰ পৰা ব্যৰ্থ হৈ আছে আৰু মই সামগ্ৰিকভাৱে দেখুৱাইছোঁ নিউজ এটি অসমৰ দৰ্শকসকলক এইডৰা সেই খেতিডৰা এই খেতিডৰাত তেওঁ প্ৰায় এবিঘা জিকা খেতি কৰিছে এবিঘা জিকা খেতি কৰাৰ তেওঁ পঁচিছশ বা ত্ৰিছ হাজাৰ টকা খে তেওঁ ইয়াত ক্ষতিপূৰণ হিচাপে কৈছে কিন্তু এতিয়া বৰ্তমান তেওঁ পাঁচ হাজাৰ টকাই এতিয়ালৈকে লাভ কৰিছে এই ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে কৃষকসকলে আৰু উচিত মূল্যৰ পৰা এতিয়া ব্যৰ্থ হৈ আছে মই সামগ্ৰে নিযতিক দেখুৱাই আছোঁ এনেদৰে দৃশ্যাংশ আচলতে প্ৰকৃত যিসকল কৃষক আছে এই কৃষকসকলক উচিত মূল্য নিৰ্ধাৰণ কৰিবলৈ চৰকাৰক অনুৰোধ জনাইছে আৰু এই ক্ষেত ক্ষেত্ৰত চৰকাৰৰ যি পদক্ষেপ চৰকাৰৰ পদক্ষেপৰ বাবে অনুৰোধ জনাইছে কাৰণ চৰকাৰে এটা পদক্ষেপ গ্ৰহণ কৰিব লাগে আৰু কৃষকসকলৰ ব্যৱস্থাৰ কাৰণে এটা শীতলীকৰণ ভঁৰাল আৰু নিৰ্ধাৰিত মূল্য তেওঁলোকে নিৰূপণ কৰিবলৈ চৰকাৰক বাৰম্বাৰ অনুৰোধ জনাইছে